Hi everyone, welcome back to our channel. If you are new to this channel, please subscribe to our channel and hit the bell icon so that you get notified when we upload a new video. And thank you so much to everyone who have already subscribed to our channel. আহক আমি বনাবলৈ আৰম্ভ কৰোঁ। লৈছো এটা কেৰাহী, তাত দি দিম মিঠাতেল। তেলখিনি গৰম হোৱাৰ পাছত আমি ইয়াত প্ৰথমতে আলুখিনি ফ্ৰাই কৰি লম। যেতিয়ালৈকে গোল্ডেন ব্ৰাউন হৈ নাযায় আমি তেতিয়ালৈকে ফ্ৰাই কৰি লম। আলুখিনি হৈ যোৱাৰ পাছত আমি এইখিনি উলিয়াই লম। এইখিনি তেলতে আমি ইয়াত দি দিম সৰিয়হ গুটি, দিম অনিয়ন, কেঁচা জলকীয়া আৰু নহৰু। ভালদৰে ভাজি লম এইখিনি। এতিয়া আমি ইয়াত দি দিম ঔটেঙাখিনি, লগতে দিম সোৱাদ অনুসাৰি নিমখ আৰু হালধি। এতিয়া আমি ইয়াত দি দিম আলুখিনি। এইখিনি জাস্ট অকণমান 1 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম এনেদৰে। তাৰপাছত আমি ইয়াত এড কৰি দিম পানী। আৰু এইখিনি আমি মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে বইল হ'বলৈ দিম। 10 মিনিট বনোৱাৰ পাছত আমি ইয়াত ফ্ৰাই কৰা মাছখিনি এড কৰি দিম। তাৰ পাছত আমি ইয়াত এড কৰি দিম পানী আৰু এইখিনি আমি 30 মিনিটৰ কাৰণে বনিবলৈ দিম। লগত দি দিম মানধনিয়া পাত আৰু আমি দিছিলোঁ কেঁচা জলকীয়া। আপোনালোকে যদি বিচাৰে কেঁচা জলকীয়া কাটি দিব পাৰে। এনে আমাৰ ঔটেঙা মাছৰ জোল ৰেডি হৈ গ'ল। আপোনালোকে কমেণ্ট কৰি ক'ব নাপাহৰিব আপোনালোকক কেনেকুৱা লাগিলে। And on that note, আপোনালোকে পাহৰি নাযাব ভিডিঅ'টো লাইক আৰু সাবস্ক্ৰাইব কৰিবলৈ, লগতে বেল আইকনটো ক্লিক কৰি দিব। Thank you for watching. Stay home, stay safe and stay tuned.